নমস্কাৰ, মোক আমেজান কৰি পৰিয়ালৰ ফালৰ পৰা স্বাগতম জনাই আজি ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। আপোনালোকে পচন্দ হ'লে হোৱাটছআপ কৰিব। যিহেতু আজি ছানডে, ছানডে স্পেচিয়েল কিবা এটা হ'ব লাগে। আচলতে মই ধুনীয়া মুগা কাপোৰ কেইযোৰমান আনিছোঁ, চিম্পুলত আপোনালোকে সদায় পিন্ধিব পাৰিব। পিয়ৰ মুগাত এযোৰ পিয়ৰ মুগা চাব, বৰ ধুনীয়া কাপোৰ। কালাৰটো চকলেটত, এধৰণৰ হয় চকলেটত। এযোৰ কিন্তু মুগা বুটাখিনি একেবাৰে সৰু সৰু বুটা, বহুত সৰু সৰু বুটা আচলটো এইটো। আৰু ইয়াৰ এখন মেখেলা পিয়ৰ মুগাত আছে, এখন মেখেলা। এইটো ছাইড পাৰিকেইটা, এইকেইটা হ'ব ছাইড পাৰি। আৰু ইয়াৰ বুটা হ'ব গোটেই এনেকুৱা, এয়া হাতৰ কাৰণে সুন্দৰকে বুটা আছে। এযোৰ কিন্তু মুগা হয়, পিয়ৰ মুগা। এই ধৰণৰ চাইড পাৰি এযোৰ চাব, এই ধৰণৰ ধুনীয়া হয় কালাৰটো, ধুনীয়া। এযোৰো ধুনীয়া মুগাৰ কাপোৰ, পিয়ৰ মুগাত আছে। এইধৰণৰ এখন চাদৰ, এখন মেখেলা, এখন মেখেলা। আৰু ইয়াৰ পাৰিকেইটা এইকেইটা হ'ব। আৰু ব্লাউজটো চিম্পুলত আছে, পিয়ৰ মুগা। এযোৰো পিয়ৰ মুগা হয়, এইধৰণৰ। আমাৰ নাম্বাৰটো 9394579300। আৰু দোকানখন বোকাখাটত আছে, পচন্দ হ'লে আপোনালোকে ল'ব পাৰিব। চিম্পুলত ধুনীয়া কাপোৰ আৰু সকলোৱে পিন্ধিব পৰা। এযোৰো মুগা, পিয়ৰ মুগাত আছে, আচলটো এই ধৰণৰ, এই ধৰণৰ চাব। বুটা চকলেট, য়েল্ল' ৰেড তেনেকৈ আছে, এই ধৰণৰ আচলটো। এইটো চাদৰ আৰু এখন মেখেলা, এখন মেখেলা। ইয়াৰ এইকেইটা সৰু সৰুকৈ ছাইড পাৰি, এইটো ব্লাউজ, পিয়ৰ মুগা হয়। আমাৰ নাম্বাৰটো 9394579300। চিম্পুল কাপোৰ। আৰু এখন মিক্সৰ চাদৰহে ওলাল, মই মুগা বুলি ভাবিছিলোঁ। এখন মিক্স চাদৰ, 50-50 এখন চাদৰ মিক্সৰ হয়, 50-50 এখন। এখন আপোনালোকে 5000-ত ল'ব পাৰিব, 50-50 চাদৰ হয়, টচ আৰু মুগা মিক্স। এখন মই মুগা বুলি পটককৈ উলিয়াই আনিলোঁ, আচলতে মিক্স হৈ আহি এখন মুগা, এখন পিয়ৰ মুগাত আছে। এইধৰণৰ ব্লু হয় কালাৰটো, যিটো ৰয়েল ব্লু কালাৰ সেইটো হয়, এইধৰণৰ। এখন আপোনাৰ গ্ৰীণত হয়, এখন গ্ৰীণত হয়, পিয়ৰ মুগা। এখন আপোনাৰ চকলেটত আছে, এখন চকলেটত আছে, এই ধৰণৰ চাদৰ। এখন চাব, সুন্দৰ চাদৰ, মেখেলাৰ লগত, যিকোনো মেখেলাৰ লগতে পিন্ধক, ধুনীয়া লাগিব। আৰু এইখন আপোনাৰ পাৰ্পলত আছে, এখন চাদৰ অৰ্ডাৰেই আছে, এখন পাৰ্পল কালাৰৰ চাদৰ। এখন নাম্বাৰটো 9394579300। এইকেইখন মুগাৰ, পিয়ৰ মুগাৰ চিংগুল চাদৰ হয়। আৰু টচৰ দুটামান ছেট দেখুৱাই দিওঁ চিম্পুলত।
এযোৰ পিয়'ৰ টচৰ চিংগল চিম্পুলত আছে এইধৰণৰ চাব। আচলটো এইটো তাত সৰু সৰু বুটা আছে, টচ হয় কিন্তু এইযোৰ মুগা নহয়, এযোৰ টচ। আৰু ইয়াৰ একেটা পাৰি আৰু ব্লাউজত এনেকে বুটা থাকিব, পিয়ৰ টচ হয়, খুব সুন্দৰ হয়, মুগা যেনি লাগে। আৰু এইটো ডিজাইনতে এযোৰ আপোনাৰ চিম্পুলত আছে, একোৱেই নাই আপোনাৰ গাত, চিম্পুল কাপোৰ চকলেটতে সুন্দৰ হয়। এযোৰ চাব এইধৰণৰ টচেই হয়, এইধৰণৰ চাব, অকল এইটো আচল এইধৰণৰ চাদৰ আৰু এখন মেখেলা, এখন মেখেলা, এখন মেখেলা, এখন মেখেলা চাব। আৰু ইয়াৰ এইটো চাইড পাৰি আৰু ব্লাউজটো চিম্পুলত আছে, এইযোৰ আপোনাৰ টচ হয় কিন্তু পিয়'ৰ টচ, যিহেতু ৱেডিং ছিজন এতিয়া ষ্টাৰ্ট হৈ যাব আৰু তেতিয়া আপোনালোকে ল'ব পাৰিব। এইখিনি পিন্ধিবলৈ বৰ ভাল পাব, টচৰ কাপোৰখিনিও বাজি নাথাকে আৰু কমফৰ্ট আছে, ছফ্ট ধুনীয়া হয়। কিন্তু এই প্ৰত্যেকটো কাপোৰেই আপোনাৰ ভালকৈ ধুনীয়াকৈ বোৱা ভাল কাপোৰ হয়, এযোৰ কাপোৰো সুন্দৰ হয় চাব, টচ হয়। মাল্টি কালাৰ বুটা আছে, আচলটো এইটো এযোৰ এইধৰণৰ হ'ব চাদৰ আৰু এখন মেখেলা, পিয়'ৰ টচ হয় এযোৰো চাব, মাল্টি কালাৰ বুটাত আছে। আৰু ইয়াৰ এইটো আপোনাৰ ব্লাউজ, এইটো ব্লাউজ হয় এইধৰণৰ, পিয়'ৰ টচ হয় এযোৰ। আৰু এই কাপোৰযোৰৰ এনেকৈ কিনাৰত ধুনীয়াকৈ ফুলবোৰ কৰি দিয়া আছে কাৰণে ইয়াত এক্সট্ৰা পাৰি নাই, এযোৰ চিম্পুলত ধুনীয়া কাপোৰ এযোৰ এইধৰণ, পিয়'ৰ টচ হয়, এইটো ব্লাউজ ধুনীয়া হয় কাপোৰটো, আপুনি চাব আপোনালোকে এইধৰণৰ চাব, ধুনীয়া কাপোৰ, খুব সুন্দৰ। আৰু গুণা, আপোনালোকে যিসকলে গুণা বিচাৰি আছিলে এযোৰ গুণা কাপোৰ ল'ব পাৰে, গুণাত আছে আচল এইধৰণৰ, গোটেই কাপোৰযোৰতে গুণাৰে কাম কৰা আছে, সৰু সৰু বুটা আছে আচলটো এইটো, এইকেইটা আপোনাৰ চাইড পাৰি আৰু এখন মেখেলা আৰু ইয়াৰ এইটো আপোনাৰ ব্লাউজ টচ হয়, এযোৰো কিন্তু টচেই হয়। পচন্দ হ'লে তেতিয়া কণ্টেক্ট কৰিব পাৰিব। এযোৰ চাব পাৰে, কটন কেঁচা পাত, আচলটো এইধৰণৰ গাত কৰা আছে, এনেকে এইধৰণৰ এযোৰ কটন কেঁচা পাত হয়। এইখন ইয়াৰ মেখেলা ৰেডি হৈ আছে কাপোৰ, আপোনালোকে পিন্ধি ফুৰিব পাৰিব। ব্লাউজটো সুন্দৰকে ব্লাউজটো চিলাই ল'লেই হয়, কটন কেঁচা পাত এযোৰ চাব এইধৰণৰ।
এজোৰো আপোনাৰ কটন কেঁচা পাট হয়, কটন কেঁচা পাট হয়, তলত এনেকে আছে এইটো এখন চাদৰ আৰু এখন মেখেলা, কটন কেঁচা পাট হয়। সৰুকে পাৰি এটা ধুনীয়া কাপোৰ চাব, এযোৰো কটন কেঁচা পাট হয়। এই ধৰণৰ বুটাখিনি ডাঙৰ ডাঙৰকে কৰি দিয়া আছে চাদৰ, এখন মেখেলা আৰু ইয়াৰ এইটো ব্লাউজ চাব, কটন কেঁচা পাট এযোৰো বৰ ধুনীয়া কাপোৰ। আপোনালোকে পিন্ধিলে গম পাব ধুনীয়া কাপোৰযোৰ। এযোৰো ধুনীয়া কটন কেঁচা পাট হয়, এধৰণৰ চাব আচলটো, এইটো ঘিচা আৰু এৰী সূতাৰ কাম কৰা আছে এইখন চাদৰ, এইখন মেখেলা, এইখন মেখেলা, এইখন চাব এই ধৰণৰ হ'ব, এইখন মেখেলা, এইটো ব্লাউজ কটন কেঁচা পাট হয়। এযোৰো ধুনীয়া কটন কেঁচা পাট আচলটো, এইটো চাব গোটেইটো এনেকেই আছে আৰু গাত এনেকে চি গ্ৰীণ কালাৰৰ এই ধৰণৰ চাদৰ, মেখেলা আৰু এইটো ব্লাউজ পাৰি এটা আছে কটন কেঁচা পাট। হাই ভা, ধুনীয়া লাগিছে কাপোৰবোৰ, থেংক ইউ। শুভ দুপৰীয়া বাইদেউ, লাইভ চাবলৈ আহিলোঁ দেই, চাওক বাইদেউ দামবোৰ কৈ গ'লে ভাল হয়। সীমা শৰ্মা, আপুনি হোৱাটছআপ কৰিবচোন, তেতিয়া মই কৈ দিম দামবোৰ। এযোৰ আপোনাৰ চেমিনুনি হয়, এই ধৰণৰ চাব, ৰেডি টু ৱেৰ হৈ আছে কাপোৰ, এই ধৰণৰ পিন্ধি ভাল পাব, চফ্ট ধুনীয়া কাপোৰযোৰ, এই ধৰণৰ চাদৰ, এখন মেখেলা, এইটো ব্লাউজ ৰেডি হৈ আছে। এই কাপোৰযোৰ আপোনালোকে 3500ত ল'ব পাৰিব, চেমিনুনি হয়, ৰেডি হৈ আছে কাপোৰ, 3550 rupees পৰিব, যদি ইচ্ছা কৰে ল'ব পাৰিব। আৰু এযোৰো আছে আপোনাৰ ৰেডি কাপোৰ, এযোৰো ৰেডি হোৱা কাপোৰ সুন্দৰ হয়, এযোৰ চাব, এযোৰো ৰেডি হৈ আছে এই ধৰণৰ, এনেকুৱা কালাৰটো চাদৰ আৰু এখন মেখেলা আৰু এইটো ব্লাউজ 3500 পৰিব, এযোৰ 3550 rupees পৰিব আপোনাৰ চেমি নুনি। এযোৰো ধুনীয়া কাপোৰ আপোনাৰ, ৰেডি কৰা হোৱা নাই, এখন চাদৰ ব্লেক আৰু হোৱাইটত এনেকুৱা গোলাপ ফুলৰ নিচিনা ডিজাইন আছে, এযোৰ চাব ধুনীয়া লাগিব পিন্ধি, যেতিয়া পিন্ধিব, এখন মেখেলা, এখন মেখেলা আৰু ইয়াৰ এইকেইটা চাইড পাৰি আৰু ব্লাউজটো চিম্পুলত আছে,
এই ধরনের সেমি নুনি বা সেমিনুনি কাপড়গুলো ধুনিয়া লাগে, পিন্ধিলে বহুত কমফোর্ট আছে আর দেখিলে ধুনিয়া লাগে। এজোর আপনার ব্ল্যাক কাম করা আছে এনেকে চাব, এজোর সেমিনুনি এজোর কাপড়ও আপনাদের 3,350 rupees লব সেমি নুনি মেখেলা, এই ব্ল্যাক আছে করা আর পারি ব্লাউজটা সিম্পল আছে, সুন্দর কাপড়। তলত চাব এই ঘাইটো, এই সরকে করা আছে, বড় ডর নয়, বহুতে এনেকে সরু বিচারে লব পারি, কালারটো ধুনিয়া এই ধরনের লাগবে। কাপড় এটা বহুত দেখালো আর মুগাও দেখালো, টসও দেখালো, সেমিনুনি কটন কেঁচা পাট তেনকা ধরনের কাপড়ে বহুত দেখা হল। নেক্সট আকো লাইভ কত আপনার যে কটন নুনি পিওর নুনি তেনকা কাপড়বুরে আকো নেক্সট আকো দেখাবা যাব। এটা আজি লাইভটো এর আপনাদের যদি ভাল পাইছে কাইন্ডলি অকমান শেয়ার করে দিব, আর এই ভিডিও আপনাদের ইউটিউবতো আর ফেসবুক দুইটাতে পাব, চাবলে চাব। নমস্কার।